কিছুমান জ্ঞান আমাৰ বাবে বিহৰ দৰে। গীতাৰ বহুমূলীয়া চিন্তাৰে আহকচোন আৰম্ভ কৰোঁ আজিৰ দিনটো। নমস্কাৰ সকলোকে, সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। শ্ৰীমদ ভাগৱত গীতাত ভগৱান শ্ৰীকৃষ্ণৰ শিক্ষাৰ কথা উল্লেখ আছে। গীতাৰ এই শিক্ষাসমূহ শ্ৰীকৃষ্ণই মহাভাৰতৰ যুদ্ধৰ সময়ত অৰ্জুনক দিছিল। গীতাত দিয়া শিক্ষা আজিও সমানেই প্ৰাসংগিক আৰু প্ৰতিজন ব্যক্তিৰ জীৱন যাপনৰ সঠিক পথ প্ৰদৰ্শক। জীৱনত গীতাৰ কথা গ্ৰহণ কৰিলে এজন ব্যক্তিয়ে জীৱনত বহু ক্ষেত্ৰত আগুৱাই যাব পাৰে। গীতা হৈছে একমাত্ৰ শাস্ত্ৰ যিয়ে মনুষ্যক জীয়াই থকাৰ পাঠ দিয়ে। গীতাই জীৱনত ধৰ্ম, কৰ্ম আৰু প্ৰেমৰ পাঠিকায়। শ্ৰীমদ ভাগৱত গীতাৰ জ্ঞান মানৱ জীৱনৰ বাবে উপযোগী বুলি গণ্য কৰা হয়। গীতা হৈছে জীৱনৰ এক সম্পূৰ্ণ দৰ্শন আৰু ইয়াক অনুসৰণ কৰা প্ৰতিজন ব্যক্তিয়ে একো একোজন সফল ব্যক্তি। আহকচোন জীৱন মাথুৰীৰ এই খণ্ডটোৰ জৰিয়তে গীতাৰ বহুমূলীয়া কথাৰে আৰম্ভ কৰোঁ আজিৰ দিনটো। প্ৰথমে গীতাত উল্লেখ কৰা মতে, যদি জ্ঞানৰ পাছত মানুহৰ অহংকাৰ জন্ম হয় তেন্তে সেই জ্ঞান বিহৰ দৰে। আনহাতে যদি জ্ঞানৰ পাছত নম্ৰতাৰ জন্ম হয় তেন্তে সেই জ্ঞান অমৃতৰ দৰে। দ্বিতীয়তে শ্ৰীকৃষ্ণই কৈছে যে জীৱনত আটাইতকৈ ডাঙৰ পৰাজয় হ'ল নিজৰ সম্ভাৱনাৰ পৰা আঁতৰি যোৱা। এনেলোকে নাজানে যে তেওঁলোকৰ ভিতৰত কিছুমান সম্ভাৱনা লুকাই আছে, যাৰ ব্যৱহাৰ কৰি তেওঁলোকে যি বিচাৰে তাকে লাভ কৰিব পাৰে। তৃতীয়তে গীতাৰ মতে সম্ভৱ আৰু সামৰ্থ্য অনুযায়ী আত্মজনক সদায় সহায় কৰা উচিত। চতুৰ্থতে ক্ৰোধ, ধৰ্ম আৰু মৰ্যাদাৰ স্বাৰ্থত যিকোনো কাম কৰিলে গুণ হৈ পৰে, আৰু সহনশীলতাই ধৰ্ম আৰু মৰ্যাদা ৰক্ষা কৰিব নোৱাৰিলে পাপ হৈ পৰে। পঞ্চমতে গীতাত কোৱা হৈছে যে গীতাত লিখা ধৰণে অনাকাংক্ষিত উপদেশ তথা অযুক্তিকৰ কথাৰ পৰা আপুনি বিৰত থকা উচিত। শেষত শ্ৰীকৃষ্ণই কৈছে যে কৰ্ম এনেকুৱা এটা শস্য যিটো মানুহে প্ৰতিটো পৰিস্থিতিত নিজেই চপাব লাগে, সেয়েহে সদায় ভাল বীজ সিঁচি দিব লাগে যাতে শস্য ভাল হয়। গতিকে কি জ্ঞান আপোনাৰ বাবে বিহৰ দৰে বা গীতাৰ বহুমূলীয়া চিন্তাৰে আজি প্ৰকাশ কৰিলোঁ জীৱন মাথুৰীৰ এই বিশেষ প্ৰতিবেদন। আপোনাৰ দিনটো আৰু জীৱনটো জীপাল কৰি তোলাৰ উদ্দেশ্যেৰে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাথুৰী। গতিকে প্ৰতিদিনে পুৱা 7:30 বজাত প্ৰাগ নিউজ ডিজিটেল পেজত চাবলৈ নাপাহৰিব আমাৰ এই বিশেষ অনুষ্ঠান জীৱন মাথুৰী। জীৱন মাথুৰী উপভোগ কৰক আৰু আপোনাৰ দিনটো তথা জীৱনটো আধ্যাত্মিকভাৱেৰে জীপাল কৰি তোলক। আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।